এড্রেস করিব কলিয়াবৰত মৃত্যু দুতলৈ পৰ্যবেক্ষিত হৈছে সারিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ NHIDCLৰ অমনোযোগিতাত তথা পথ নিৰ্মাণকাৰী সংস্থা সিম্পেক্সৰ নিম্ন মানদণ্ডৰ সামগ্ৰী আৰু পথ নিৰ্মাণৰ লেখেমিয়া গতিৰ বাবে কলিয়াবৰ মিছা অঞ্চলত দিনক দিনে বৃদ্ধি পাইছে পথ দুৰ্ঘটনাৰ সংখ্যা দুদিন পূৰ্বে মিছাত সংঘটিত এক পথ দুৰ্ঘটনাত নিহত হৈছে তিনিজনকৈ লোক অপৰিকল্পিতভাৱে সারিলেনযুক্ত পথ নিৰ্মাণক কেন্দ্ৰ কৰি এনেকৈ অব্যাহত আছে ৰাইজৰ অসন্তুষ্টি ঘাইপথ নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে যদিও ঘাইপথৰ কাষত পথচাৰীৰ বাবে বৰ্তমানলৈ নিৰ্মাণ হোৱা নাই সেৱাপথ সেৱাপথৰ কাষত প্ৰকাণ্ড গাঁত নলা নৰ্দমা নিৰ্মাণতো ব্যাপক বিসংগতিৰ অভিযোগ উঠিছে বৰষুণৰ বতৰত জমৰ যাতনা ভুগিব লগা হৈছে স্থানীয় ৰাইজে আৰু তেওঁলোকৰ অভিযোগ আৰু তেওঁলোকৰ কথা শুনিব আমাৰ সাংবাদিক কলিয়াবৰৰ দিবাকৰ দাস তাত উপস্থিত হৈছিল তেওঁলোকৰ মন্তব্য লৈছিল আমি মুহূৰ্তত আগবঢ়াম দিবাকৰ দাসৰ সেই বিশেষ প্ৰতিবেদন কলিয়াবৰত এতিয়া মৰণ ফাণ্ডত পৰিণত হৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু যি চাৰিলেনযুক্ত পথ নিৰ্মাণত ব্যাপক বিসংগতি দেখা যায় যাৰ ফলত প্ৰায়ে দুৰ্ঘটনা সংঘটিত হৈছে কলিয়াবৰৰ ভিন্ন স্থানত আৰু বৰ্তমান মই উপস্থিত আছোঁ কলিয়াবৰ মিছা অঞ্চলত দেখুৱাইছোঁ মিছা যি ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য চলি আছে কিন্তু ইয়াত নিৰ্মাণ কাৰ্য চলাওঁতে ব্যাপক বিসংগতি দেখা দিছে যি সেৱাপথ সেই সেৱাপথ নিৰ্মাণত ব্যাপক বিসংগতি হৈছে নলা নৰ্দমা নিৰ্মাণত ব্যাপক বিসংগতি হৈছে যাৰ ফলত ইয়াৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰে সাধাৰণ পথচাৰী যোৱাত ব্যাপক অসুবিধাৰ সন্মুখীন হৈছে যাৰ বাবে প্ৰায়ে দুৰ্ঘটনা সংঘটিছে আৰু দুদিন পূৰ্বে এক দুৰ্ঘটনাত সংঘটিত হৈছে তিনিজনকৈ লোক নিহত হৈছে দুৰ্ঘটনাত এই দেখুৱাইছোঁ মিছা অঞ্চলৰ যি ফৰলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ কাষৰ যি সেৱাপথ সেৱাপথ নিৰ্মাণ নকৰাকৈ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰিছে আপোনালোকৰ ইয়াত যি ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত ব্যাপক বিসংগতি দেখা গৈছে প্ৰায়ে দুৰ্ঘটনা সংঘটিছে কি ক'ব চাওক যিহেতুকে আপোনালোকে যোৱাকালি যিটো পথ অৱৰোধ কৰা হ'ল তাৰ লগত আজি যিকেইটা মানুহ মৃত্যু গ্ৰহণ কৰিলে দুটা ডেড বডিৰ লগত আছিলে আৰু এই যিটো এক্সিডেণ্ট ভয়াৱহ যিটো এক্সিডেণ্ট হৈছিলে 6 তাৰিখে প্ৰায় সন্ধিয়া 6:30 বজাত মানত হৈছিলে যিহেতুকে আপুনি চাওক আজি ছাইড বামৰ ৰাস্তাটো চাওক যিটো চাব লাইনৰ ৰাস্তা তাত মানুহ খোজকাঢ়িব নোৱাৰে অলপ চাওক এয়া ৰাস্তা আৰু ইহঁতে যিটো নেশ্যনেল হাইৱে অথৰিটি যিটো আছে বা চিম্প্লেক্স আছে যিহঁতক ঠিকা দিয়া হৈছে এওঁলোকে যিটো কাম কৰিছে গাফেলাতি ইমান আছে যিমান পাৰে নিম্ন শ্ৰেণীৰ যিটো মেটেৰিয়েল ইউজ কৰি তেওঁলোকে কামটো কৰিছে একেবাৰে বেয়া কাম কৰিছে আৰু যিহেতুকে ছাইডত যিটো চাব লাইন হ'ব লাগে ড্ৰেইন হ'ব লাগে এইবিলাক বৰ্তমানলৈকে সম্পূৰ্ণ কৰা নাই তাৰ কাৰণে যোৱা 6 তাৰিখৰ যিটো এক্সিডেণ্ট হৈছে এইটো একমাত্ৰ ফ'ৰ লাইনৰ কাৰণে হৈছে আৰু 6 তাৰিখৰ এক্সিডেণ্ট বুলি নহয় ইয়াত প্ৰায় আপুনি যদি আমাৰ এই মিছা থানাৰ পৰা আপুনি বিজুবস্তিলৈকে চাই প্ৰায় এটা না এক্সিডেণ্ট হয়েই কোনোবা আপোনাৰ হস্পিটেলাইজ হৈ থাকি যায় কোনোবা অপং হৈ থাকে কোনোবা মৃত্যু গ্ৰহণ কৰে একমাত্ৰ এই 4 লাইনৰ যিটো ঠিকা NHIDCL বা চিম্প্লেক্সৰ যিটো ঠিকা দিয়া হৈছে তেওঁলোকৰ গাফিলতিৰ কাৰণে এইটো হ'বলগীয়া হয়